হেল্ল' এভৰিৱান মই আজি এই ভিডিঅ'টিত ক্লাছ এইটৰ আৱাৰ ইংলিছ কিতাপখনৰ লেচন নম্বৰ ফ'ৰ হেল্থী হেবিটছ এইখন লেচনৰ টেক্সুৱেল কুৱেশ্যন আনচাৰ আৰু লগতে কিছুমান মষ্ট ইম্পৰ্টেণ্ট এডিশ্যনেল কুৱেশ্যন আনচাৰ ইয়াত পঢ়াই দিছোঁ প্ৰতিটো কুৱেশ্যন আৰু আনচাৰৰ লাইন বাই লাইন মই ইয়াত অসমীয়াত এক্সপ্লেইন কৰি দিছোঁ আৰু লগতে যিমানবোৰ ডিফিকাল্ট ৱৰ্ড আছে সেইবোৰৰ মিনিঙো মই ইয়াত বুজাই দিছোঁ যাতে তোমালোকৰ বুজাত আৰু মনত ৰখাত সুবিধা হয় ডিয়েৰ ষ্টুডেণ্ট মই এইখিনিতে তোমালোকক জনাই দিওঁ মই ক্লাছ এইটৰ এটা নতুন বেচ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ গতিকে তোমালোকৰ যিসকল ইচ্ছুক আছা এডমিশ্যনৰ বাবে স্ক্ৰীণত দিয়া নম্বৰটোত তোমালোকে যোগাযোগ কৰিব পাৰিবা আৰু লগতে মই তোমালোকক জনাই দিওঁ তোমালোকৰ ইংলিছ কিতাপখনৰ প্ৰতিটো লেচনৰ কুৱেশ্যন আনচাৰৰ নোটৰ বাবে তোমালোকে স্ক্ৰীণত দিয়া নম্বৰটোত যোগাযোগ কৰি ডিটেইলছখিনি ল'ব পাৰিবা তেনেহ'লে মাই ডিৰ ষ্টুডেণ্ট মই আৰু লেট নকৰাকৈ এতিয়া প্ৰথম কুৱেশ্যন আনচাৰলৈ আগুৱাই গৈছোঁ প্ৰথম কুৱেশ্যনটো হ'ল হু ৱাছ এছক্লেপিয়াছ ডেট মিনছ এছক্লেপিয়াছ কোন হয় মই এতিয়া আনচাৰটো পঢ়ি দিছোঁ এছক্লিপিয়াছ ৱাজ দি গড অফ মেডিচিন মেডিচিন মিনছ ঔষধ ত' ইয়াত কোৱা হৈছে যে এছক্লিপিয়াছ হ'ল ঔষধৰ দেৱ অৰ্থাৎ ঈশ্বৰ বি নম্বৰ কুৱেশ্যন হু ৱাজ দি গডেজ অফ হেল্থ গডেজ মিনছ দেৱী আৰু হেল্থ মিনছ শাস্ত তো ইয়াত কোৱা হৈছে যে সাস্থ্যৰ দেৱী কোন মই এতিয়া আন্সাৰটো পঢ়ি দিছোঁ হাইজিয়া ৱাজ দি গডেজ অফ হেল্থ ডেট মিনছ হাইজিয়াই হ'ল শাস্যৰ দেৱী চি নম্বৰ কুৱেশ্যন হোৱাট ডাছ ফুড ছাপ্লাই টু আৰ বডি ডেট মিনছ ইয়াত কোৱা হৈছে যে ফুড অৰ্থাৎ খাদ্যই আমাৰ শৰীৰত কিহৰ যোগান ধৰে আনচাৰটো মই এতিয়া পঢ়ি দিছোঁ আনচাৰটো হ'ল ফুড ছাপ্লাইজ দি ৰিকুৱায়াৰ্ড এনাৰ্জি টু আৰ বডি ডেট মিনছ ইয়াত কোৱা হৈছে যে খাদ্যই আমাৰ শৰীৰত প্ৰয়োজনীয় বা দৰকাৰী শক্তিৰ যোগান ধৰে ডিয়েৰ ষ্টুডেণ্ট মই এতিয়া নেক্সট কুৱেশ্যনলৈ আগুৱাই গৈছোঁ আৰু এইখিনিতে মই তোমালোকক জনাই দিওঁ যদি গোটেইখিনি ভিডিঅ' চোৱাৰ পিছত তোমালোকৰ উপকাৰ হৈছে বুলি তোমালোকে ভাবা তেনেহ'লে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা দেই মই এতিয়া নেক্সট কুৱেশ্যনটো পঢ়ি দিছোঁ নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন আ হিউমেন বডি এণ্ড আ মেচিন ডেট মিনছ ইয়াত কোৱা হৈছে যে হোৱাট ইজ দি ডিফাৰেঞ্চ ডিফাৰেঞ্চ মিনছ পাৰ্থক্য ত' ইয়াত কোৱা হৈছে যে মানুহ শৰীৰ বা মানুহৰ বডি আৰু মেচিনৰ মাজত কি পাৰ্থক্য আছে ত' মই এতিয়া আনচাৰটো পঢ়ি দিছোঁ তোমালোকে মনোযোগোৰে শুনিবলৈ চেষ্টা কৰিবা আনচাৰটো হ'ল দি ডিফাৰেঞ্চ বিটুইন আ হিউমেন বডি এণ্ড আ মেচিন ইজ ডেট অৰ্থাৎ হিউমেন বডি আৰু মেচিনৰ মাজত পাৰ্থক্যখিনি এইখিনিয়ে যে দি হিউমেন বডি হেজ আ মাইণ্ড ডেট মিনছ হিউমেন বডীৰ এটা মাইণ্ড আছে মন আছে বা চিন্তা শক্তি আছে বাট কিন্তু আ মেচিন ডাছ নট হেভ কিন্তু মেচিনত তেনেকুৱা নাই অৰ্থাৎ মানুহৰ বডীৰ নিচিনাকৈ মন বা চিন্তা শক্তি বা মাইণ্ড নাই তো এইখিনি হ'ল দুটাৰ মাজৰ পাৰ্থক্যখিনি মই এতিয়া নেক্সট কুৱেশ্যনটো পঢ়ি দিছোঁ হোৱাট ইজ মেণ্টেল হেল্থ অৰ্থাৎ ইয়াত কোৱা হৈছে মানসিক স্বাস্থ্য মানে কি ত' মই এতিয়া আঞ্চাৰটো পঢ়ি দিছোঁ মেণ্টেল হেল্থ ইজ এ ষ্টেট অফ মাইণ্ড ষ্টেট অফ মাইণ্ড মিনছ মনৰ অৱস্থা তো ইয়াত কোৱা হৈছে মেণ্টেল হেল্থ হ'ল এণ্ড মনৰ এটা অৱস্থা ইন ৱেইজ যিটোত উই লাৰ্ণ টু এডজাষ্ট উইথ দ্য প্ৰব্লেমছ অৱ আৱাৰ এভৰিডে' লাইফ তো এনেকুৱা এটা মনৰ অৱস্থা বা চিন্তা শক্তি বা গতি যিটোৰ ফলত আমাৰ দৈনন্দিন জীৱনত হোৱা সমস্যাবোৰ আমি সমাধান কৰিব পাৰোঁ ছ' দিছ ইজ কল্ড মেণ্টেল হেল্থ ডিয়েৰ ষ্টুডেণ্ট আই হোপ ডেট তোমালোকে ভালদৰে বুজি আছা মই এতিয়া নেক্সট কুৱেশ্যন লৈ আগুৱাই গৈছোঁ নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ডু ই মিন বাই হেল্থ ডট মিনছ ইয়াত কোৱা হৈছে যে তোমালোকে হেল্থ বুলিলে কি বুজা মই এতিয়া আনচাৰটো পঢ়ি দিছোঁ তোমালোকে বুজিবলৈ চেষ্টা কৰিবা আনচাৰটো হ'ল হেল্থ ইজ নট অ'নলি ফিজিকেল ষ্টেট উইদাউট এনি ডিজিজ উইদাউট এনি ডিজিজ মিনছ বেমাৰ নথকাকৈ তো লাইনটোৰ মিনিংখিনি এইখিনি হ'ল যে হেল্থ কেৱল শৰীৰত কোনো ধৰণৰ বেমাৰ নথকাৰ অৱস্থাটোকেই নুবুজায় তেনেহ'লে কি বুজায় তাৰ উপৰিও এইখিনি বুজায় বাট অলছ' আ প্লেজ এণ্ড এচেমলেশ্যন অফ ফিজিকেল মেণ্টেল ছ'চিয়েল এণ্ড স্পিৰিচুৱেল এছপেক্টছ অফ আ মেন তাৰ উপৰিও সন্তোষজনক এটা শৰীৰত মিল থাকিব লাগিব কিহৰ মিল ফিজিকেল অৰ্থাৎ শাৰীৰিক ভাল থাকিব লাগিব মেণ্টেল মানসিকতাখিনিও ভাল থাকিব লাগিব ছ'চিয়েল অৰ্থাৎ সামাজিকতাও ভাল থাকিব লাগিব তো এইবোৰ দৃষ্টিকোণ যেতিয়া এটা মানুহৰ শৰীৰত ভাল পৰিলক্ষিত হয় তেতিয়াহে সেইখিনিক হেল্ডি বুলি কোৱা হয় ডিয়েল ষ্টুডেণ্ট মই আশা ৰাখিছোঁ তোমালোকে হয়তো আনচাৰটো বুজিব পাৰিছা ত' মই এতিয়া নেক্সট কুৱেশ্যনটো পঢ়ি দিছোঁ নেক্সট কুৱেশ্যনটো হ'ল হোৱাট আৰ দি হেল্ডি হেবিটছ ডেট মিনছ স্বাস্থ্যকৰ অভ্যাসবোৰ কোনবোৰ ত' মই এতিয়া আঞ্চাৰটো পঢ়ি দিছোঁ আঞ্চাৰটো হ'ল দি হেল্ডি হেবিটছ আৰ লাইক অৰ্থাৎ স্বাস্থ্যকৰ অভ্যাসবোৰ এনেকুৱা ধৰণৰ যেনে ট্ৰেকিং ৰেগুলাৰ এক্সাৰচাইজ অৰ্থাৎ প্ৰতিদিনে নিয়মিতভাৱে কৰা ব্যায়ামবোৰ বা ব্যায়াম কৰা উচিত ৱাশ্বিং হেণ্ডছ বিফৰ মিল অৰ্থাৎ খোৱাৰ আগত হাতখিনি ধোৱা উচিত ব্ৰাছিং টিট অৰ্থাৎ নিয়মিতভাৱে দাঁতবোৰ ব্ৰাছ কৰা উচিত প্ৰেক্টিচিং গুড পাৰ্ছ ডেট মিনছ ভাল অভ্যাসবোৰ অনুধাৱন কৰা উচিত টেকিং চাউণ্ড শ্লিপ অৰ্থাৎ ভালদৰে কটা বতৰা কোৱা উচিত এণ্ড মেইনটেইনিং ক্লিনলিনেছ অৰ্থাৎ পৰিষ্কাৰ পৰিচ্ছন্নতাও বজাই ৰখা উচিত এটচেট্ৰা ইত্যাদি ত' এইবোৰে হ'ল আমালোকৰ কি হেল্ডি হেবিট যিবোৰ আমি প্ৰতিদিনে নিয়মিতভাৱে কৰা উচিত চি নম্বৰ কুৱেশ্যন হোৱাট ইজ আ বেলেঞ্চ ডায়েট বেলেঞ্চড ডায়েট মিনছ সুষম খাদ্য ত' কুৱেশ্যনৰ মিনিংখিনিয়ে এইখিনি যে সুষম খাদ্য কি আনচাৰটো মই এতিয়া পঢ়ি দিছোঁ দি হেল্ডি ফুডছ আৰ দি বেলেঞ্চড ডায়েট হেল্ডি ফুডছ মিনছ স্বাস্থ্যকৰ খাদ্য বস্তুবোৰ আৰু স্বাস্থ্যবৰ খাদ্য বস্তুবোৰেই হ'ল বেলেঞ্চ ডায়েট যেনেকুৱা ইয়াত দিয়া আছে দি বেলেঞ্চড ডায়েট ইনক্লুড বেলেঞ্চ ডায়েটবোৰ এইবোৰেই হ'ল যেনেকুৱা প্ৰ'টিন প্ৰ'টিনজাতীয় খাদ্য বস্তুবোৰেই হ'ল বেলেঞ্চড ডায়েট আৰু প্ৰ'টিনজাতীয় খাদ্যবস্তুবোৰ কোনবোৰ যেনে দিয়া আছে ব্ৰেকেটৰ ভিতৰত মিট ফিছ পালচেছ এটচেট্ৰা ত' এইবোৰে হ'ল প্ৰটিনজাতীয় খাদ্য যিবোৰ বেলেঞ্চ ডাইট হয় তাৰপিছত দি আছে কাৰ্বহাইড্ৰেটছ যেনে শৰ্কৰা শৰ্কৰাজাতীয় খাদ্যবস্তুবোৰ কোনবোৰ হয় যেনেকুৱা ছুগাৰ ৰাইচ ৰুটি ষ্টাচ এইবোৰে হ'ল কাৰ্বহাইড্ৰেট জাতীয় খাদ্যবস্তু নেক্সট দিয়া আছে ফেটছ স্নেহজাতীয় খাদ্যবস্তু যেনেকুৱা দি আছে ব্ৰেকেটত বাটাৰ অইল এটচেট্ৰা মিনাৰেলছ অৰ্থাৎ খনিজ পদাৰ্থ যেনেকুৱা দিয়া আছে আইৰণ কেলচিয়াম এটচেট্ৰা ভিটামিনছ তো এইবোৰে হ'ল বেলেঞ্চ ডায়েট অৰ্থাৎ সুষম খাদ্যবস্তু যিবোৰ আমাৰ শৰীৰৰ বাবে খুবেই উপকাৰী আৰু ইয়াত কোৱা আছে উইথ ছাপ্লাইজ ছাপ্লাইজ মিন যোগান ধৰে এইবোৰ খাদ্য বস্তুৱে যোগান ধৰে কিহৰ যোগান ধৰে দি ৰি ৰিকুৱাৰ্ড অৰ্থাৎ প্ৰয়োজনীয় বা দৰকাৰী এনাৰ্জি শক্তি টু আৰ বডি আমাৰ শৰীৰত অৰ্থাৎ এইবোৰ খাদ্য বস্তুৱে আমাৰ শৰীৰত প্ৰয়োজনীয় বা দৰকাৰী শক্তিৰ যোগান ধৰে আৰু এইবোৰেই হ'ল বেলেঞ্চ ডায়েট ডিয়াৰ ষ্টুডেণ্ট মই আশা কৰিছোঁ তোমালোকেও হয়তো আনচাৰটো বুজিব পাৰিছা এতিয়া মই দুই নম্বৰ কুৱেশ্যনটো আনচাৰ পঢ়ি বুজাই দি আছোঁ হোৱাট ইজ দি ফাংচন অফ ভাইটেল নিউট্ৰিয়েন্স ইন আৱাৰ বডি ডেট মিনছ ইয়াত কোৱা হৈছে যে আমাৰ শৰীৰত ভাইটেল নিউট্ৰিয়েন্স অৰ্থাৎ প্ৰধান বা মুখ সুষম খাদ্য বস্তুবোৰৰ কি কাৰ্য ত' মই এতিয়া আনচাৰটো তোমালোকক বুজাই দিছোঁ মনোযোগৰে শুনিবলৈ চেষ্টা কৰিবা আনচাৰটো হ'ল দি ফাংচন অফ ভাইটেল নিউট্ৰিয়েণ্টছ ইন আৱাৰ বডি ডেট মিনছ এইবোৰ খাদ্যৰ আমাৰ শৰীৰত এইখিনিয়ে কাম যে টু প্ৰটেক্ট অৰ্থাৎ সংৰক্ষণ কৰি ৰখা এণ্ড কিয়ৰ অৰ্থাৎ আৰোগ্য লাভ কৰা কাক পিপল ফ্ৰম ভেৰিয়াছ ডিজিজেছ মানুহসকলক বিভিন্ন ধৰণৰ বা নানা ধৰণৰ বেমাৰ আজাৰৰ পৰা সংৰক্ষণ আৰু আৰোগ্য কৰি ৰখাটোৱে হ'ল এইবোৰ খাদ্যৰ প্ৰধান কাৰ্য এই নম্বৰ কুৱেশ্যন হাউ ডা শ্লিপ হেল্প আচ টু বি হেল্থি ডেট মিনছ ইয়াত কোৱা হৈছে যে টোপনিয়ে আমাক কেনেকৈ সুস্বাস্থ্যৱান হৈ থকাত সহায় কৰে তো মই এতিয়া আঞ্চাৰটো পঢ়ি দিছোঁ তোমালোকে মনোযোগ কৰি শুনিবলৈ চেষ্টা কৰিবা আন্সাৰটো হ'ল শ্লিপ হেল্পছ আছ টু বি হেল্থি ইন ভেৰিয়াছ ৱেজ ডেট মিনছ টোপনিয়ে আমাক বিভিন্ন ধৰণে সুস্বাস্থ্যৱান হৈ থকাত সহায় কৰে যেনে ডিউৰিং শ্লিপ অৰ্থাৎ টোপনি যাই থকা সময়ছোৱাত আৱাৰ বডি টেক্স কমপ্লিট ৰেষ্ট ডেট মিনচ যেতিয়া আমি টোপনি যাওঁ তেতিয়া আমাৰ শৰীৰ বা বডিটোৱে সম্পূৰ্ণৰূপে ৰেষ্ট লয় এণ্ড কিপছ আচ এলাৰ্ট এণ্ড এক্টিভ আৰু আমাক এলাৰ্ট আৰু এক্টিভ কৰি ৰাখে উইচ হেল্পছ আচ টু বি হেল্থি আৰু যিখিনিয়ে আমাক সু স্বাস্থ্যৱান হৈ থকাত সহায় কৰে তো এইখিনিৰ পৰা আমি বুজা পালোঁ যে টোপনিয়ে আমাক সুস্বাস্থ্যৱান হৈ থকাত যথেষ্ট সহায় কৰে কুৱেশ্যন নম্বৰ থ্ৰী হোৱাট ইজ দি ইম্পৰটেন্স অফ গুড হেবিটছ ইন মেইনটেইনিং আৱাৰ হেল্থ ডেট মিনছ ইয়াত কোৱা হৈছে যে আমাৰ শাস্ত্ৰখিনিক সুস্বাস্থ্যৱান কৰি ৰখাত গুড হেবিটছৰ কি গুৰুত্বপূৰ্ণ ভূমিকা আছে লিখা ত' মই এতিয়া আনচাৰটো পঢ়ি দিছোঁ তোমালোকে বুজিবলৈ চেষ্টা কৰিবা দেয়াৰ ইজ আ ভাইটেল ইম্পৰটেন্স অফ গুড হেবিটছ ইন মেইনটেইনিং আৱাৰ হেল্থ ডেট মিনছ ইয়াত কোৱা হৈছে যে আমাৰ শাস্ত্ৰখিনিক সুস্বাস্থ্যৱান কৰি ৰখাত গুড হেবিটছৰ যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে যেনে গুড হেবিটছ কিপ আৱাৰ হেল্থ এণ্ড মাইণ্ড এক্টিভ ডেট মিনছ ইয়াত কোৱা হৈছে যে গুড হেবিটছে আমাৰ স্বাস্থ্যৰ লগতে মাইণ্ডখিনিক এক্টিভ কৰি ৰাখে দেৰ আৰ ছাম গুড হেবিটছ লাইক কিছুমান গুড হেবিটছ আছে যেনেকুৱা ৱাশ্বিং হেণ্ডছ বিফৰ মিল অৰ্থাৎ খোৱাৰ আগত হাত ধোৱা উচিত এইখিনি এটা গুড হেবিটছ হয় ব্ৰাছিং টিত টুৱাইচ ডেইলি আফটাৰ মিল আফটাৰ ফুড অৰ্থাৎ খোৱাৰ পিছত প্ৰতিদিনে দুবাৰকৈ দাঁত দাঁত ব্ৰাছ কৰাটো উচিত ৰেগুলাৰ এক্সাৰচাইজ নিয়মিতভাৱে ব্যায়াম কৰা উচিত কিপ ছাউণ্ড শ্লিপ অৰ্থাৎ ভালদৰে কথা বতৰা কোৱা উচিত এটচেট্ৰা ইত্যাদি অল দিছ কিপ আৱাৰ হেল্থ এক্টিভ ফ্ৰেছ এণ্ড এলাৰ্ট তো এইবোৰ গুড হেবিটছে আমাক সদায় কেনেকৈ ৰাখে এক্টিভ ফ্ৰেছ এণ্ড এলাৰ্ট এনেকৈ ৰাখে তো গতিকে এইখিনিৰ পৰা আমি বুজা পালোঁ যে গুড হেবিটছে আমাৰ স্বাস্থ্যখিনিক সুস্বাস্থ্যৱান কৰি ৰখাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে কুৱেশ্যন নম্বৰ ফ'ৰ হোৱাট ইজ দি নেচেচিটি অফ ফুড ইন অৱাৰ হেল্থ ডেট মিনছ ইয়াত কোৱা হৈছে যে আমাৰ স্বাস্থ্যত খাদ্য বস্তুৰ কি প্ৰয়োজন আছে ত' মই এতিয়া আনচাৰটো পঢ়ি বুজাই দিছোঁ ইয়াত লিখা আছে ফুড ইজ নেচেচিটি ইন আৱাৰ হেল্থ ডেট মিনছ আমাৰ স্বাস্থ্যত খাদ্যবস্তুৰ যথেষ্ট প্ৰয়োজন আছে যেনে ফুড গিফ্টছ আছ অৰ্থাৎ খাদ্যবস্তুৱে আমাক দিয়ে কি দিয়ে বিল্ডিং মেটেৰিয়েলছ অৰ্থাৎ আমাৰ শৰীৰটো ভালদৰে গঠিত হোৱাৰ বাবে যিখিনি মেটেৰিয়েলছৰ প্ৰয়োজন সেইখিনি খাদ্যবস্তুৱে আমালৈ যোগান ধৰে আৰু লগতে কি দিয়ে এণ্ড এনাৰ্জি টু আ বডি ফৰ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট গ্ৰোথ এণ্ড ডেভেলপমেণ্ট মিনছ বৃদ্ধি আৰু বিকাশ তো ইয়াত কি কোৱা হৈছে লগতে খাদ্যবস্তুৱে আমাৰ শৰীৰটো বৃদ্ধা আৰু বৃদ্ধি আৰু বিকাশৰ বাবে যিখিনি শক্তিৰ প্ৰয়োজন সেইখিনিও খাদ্য বস্তুৱে আমালৈ যোগান ধৰে দেৰ আৰ ভেৰিয়াছ টাইপচ অফ ফুড ত' ইয়াত কোৱা হৈছে যে বিভিন্ন ধৰণৰ খাদ্য বস্তু আছে উইচ কি বাছ ষ্ট্ৰং হেল্ডি এণ্ড এক্টিভ যিবোৰ খাদ্য বস্তুৱে আমাক সদায় ষ্ট্ৰং হেল্ডি আৰু এক্টিভ কৰি ৰাখে তো এইখিনিৰ পৰা আমি বুজা পালোঁ যে আমাৰ স্বাস্থ্যৰ বাবে খাদ্য বস্তুৰ যথেষ্ট প্ৰয়োজন আছে ত' ডিয়েৰ ষ্টুডেণ্ট কুৱেশ্যনৰ আঞ্চাৰসমূহ ইয়াতে সমাপ্ত হ'ল তো মই আশা ৰাখিম তোমালোকে হয়তো মনত যোগেদি শুনিছা আৰু বুজিবলৈ চেষ্টা কৰিছা যদি তোমালোকৰ কোনো ধৰণৰ ডাউট থাকে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিবা মই তোমালোকৰ ডাউটখিনি ক্লিয়াৰ কৰিবলৈ যথেষ্ট চেষ্টা কৰিম ত' আজিলৈকে এইখিনিয়েই ধন্যবাদ হেভ এ গুড ডে' থেংক ইউ